নমস্কাৰ বন্ধু বান্ধৱ সকল, সকলোৰ বাবে লৈ আহিছোঁ আজি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি প্ৰথমে আলোচনা কৰিম, আজি অসম বন্ধ থাকিব, অসম বন্ধ কিয় দিছে, কোনে দিছে, সবিশেষ জানিব পাৰিব এইটো ভিডিঅ'ৰ জৰিয়তে। তাৰপিছতে আলোচনা কৰিম স্কুল কলেজ সকলো বন্ধ থাকিব আজি। তাৰপিছতে আলোচনা কৰিম মহিলাসকলে আকৌ পাব টকা, কিমানকৈ পাব সবিশেষ জনাই দিম। তাৰপিছতে আলোচনা কৰিম লগতে সকলোৰ বাবে চাৰিটা ডাঙৰ খবৰ লৈছোঁ এইটো ভিডিঅ'ৰ জৰিয়তে। আপোনালোকে অতি মনোযোগেৰে শেষলৈকে ভিডিঅ'টো চাই থাকিব আৰু চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্রাইব করব, এনেধরনের নতুন নতুন সদায় ভিডিওবিলাক পাই থাকিবলৈ। বন্ধু বান্ধব সকল, আজির প্রথমটো খবর হয়েছে একটা গুরুত্বপূর্ণ খবর, বাইবস উপলক্ষে 16 নভেম্বরত রাজ্যিক বন্ধ দিন ঘোষণা। কোয়াইছে আজি সোমবার, আজির দিনটো অসম বন্ধ, লগতে স্কুল কলেজ বন্ধ ঘোষণা করলে। অসমৰ মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে কয় যে অহা 16 নভেম্বরত রাজ্যিক বন্ধ দিন হিসাবে ঘোষণা করা হয়েছে। কোয়াইছে গুর্খা সম্প্রদায়ের পবিত্র উৎসব বাইবস উপলক্ষে এই বন্ধ ঘোষণা করেছে। ইয়াত কৈছে এক প্রেস বার্তা যোগে মুখ্যমন্ত্রী সোণোৱালে ঘোষণা করে এই কথা। লগতে উল্লেখযোগ্য যে রাজ্যিক বন্ধর তালিকাত পূর্বে এই দিনটুক সীমিত বন্ধর দিন হিসাবে রখা হয়েছিল, এতিয়ার সম্পূর্ণরূপে অসম বন্ধ ঘোষণা করে দিয়া হয়েছে। লগতে অসমের স্কুল কলেজ সকল বন্ধ থাকিব বলে এই জানটির যোগে ঘোষণা করেছে। বন্ধু বান্ধব সকল, তার পিছর নম্বর খবরটি হয়েছে একটা গুরুত্বপূর্ণ খবর, অসম আরক্ষীর এস আই নিযুক্তির লিখিত পরীক্ষা অনুষ্ঠিত হব 22 নভেম্বরত। এবার থাকিব বহুত নতুন নিয়ম, অবেহত পুনের ধার্য করা হল অসম আরক্ষীর উপপরিদর্শক নিযুক্তির লিখিত পরীক্ষার দিন। অহা 22 নভেম্বরত অনুষ্ঠিত হব এই পরীক্ষা। অহা 16 নভেম্বরের সকলো পরীক্ষার্থী ডাউনলোড করব পাৰিব এডমিট কার্ড। আজি সোমবার আজিরপর ডাউনলোড করব পাৰিব সকলো ছাত্র ছাত্রীয়ে এডমিট কার্ড। কয়েছে অসম আরক্ষী নিযুক্তি বোর্ডের ওয়েবসাইটের ডাউনলোড করব লাগিব এই এডমিট কার্ড সমূহ। লগতে কয় যে পিছে এবার পরীক্ষা ডিব্রুগড় বিশ্ববিদ্যালয়ের তত্ত্বাবধানত অনুষ্ঠিত হব বলে জানিব পৰা গৈছে। সেইদৰে 3 ঘণ্টাৰ পৰিৱৰ্তে 2 ঘণ্টীয়াকৈ হ'ব পৰীক্ষা। সকলো পৰীক্ষাৰ্থীয়ে 2.5 ঘণ্টাৰ পূৰ্বে নিৰ্দিষ্ট পৰীক্ষা কেন্দ্ৰত উপস্থিত হ'ব লাগিব। কয় যে মোট পদৰ সংখ্যা 597টা, তাৰ ভিতৰত 197টা পদ মহিলাৰ বাবে সংৰক্ষিত। উল্লেখযোগ্য যে ছেপ্টেম্বৰ মাহৰ অনুষ্ঠিত হৈছিল উপ আৰক্ষী পৰিদৰ্শৰ নিযুক্তি লিখিত পৰীক্ষা, কিন্তু পৰীক্ষা আৰম্ভ হোৱাৰ পূৰ্বে প্ৰশ্নকাকত ফাদিল হোৱাত বাতিল কৰা হৈছিল এই পৰীক্ষা। পিছৰ নম্বৰ খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, কৈছে যে আত্মনিৰ্ভৰ ভাৰত 3.0ৰ পদক্ষেপ ঘোষণা বিত্তমন্ত্ৰীৰ। কেন্দ্ৰীয় বিত্ত আৰু কৰ্পৰেট পরিক্রমা মন্ত্রী নির্মলা সীতারমণে আত্মনির্ভর ভারত 3.0-র অধীনত কোভিড ষষ্ঠ জটিল অর্থনৈতিক পুনরুজ্জীবিত করার বাবে কেন্দ্রের 12টা মুখ্য পদক্ষেপর কথা ঘোষণা করেছে। আজি গৃহীত আসনি সমূহের মোট বয়স হব 2.65 লাখ কোটি টাকা। শ্রীমতী সীতারমণে আজি সাংবাদিকক সম্মিলন জানিবলৈ দিয়ে যে কেন্দ্র আর রিজার্ভ ব্যাঙ্কে আজি পর্যন্ত যি পরিকল্পনার কথা ঘোষণা করেছে সিয়ে কোভিড-19 মহামারীর ফলত সৃষ্টির পরিস্থিতির পৰা রাষ্ট্রক মুক্ত করার বাবে সহায় করিব। লগতে কোৱা হয় যে এ পর্যন্ত 29.87 লাখ কোটি টাকা প্রদান করা হয়েছে, যি দেশের মোট জিডিপির 15%। ইয়ার ভিতর জিডিপির 9% উদ্দীপক মূল্য অর্থ সরকারে যোগান ধরেছে। লগতে কয় যে আত্মনির্ভর ভারত 3.12টা মূল ঘোষণা করা হয়েছে, যি 12টা আঁচনি ঘোষণা করেছে অসমৰ, অর্থাৎ গোটেই ভারতবর্ষের ঘোষণা করেছে যে আত্মনির্ভর ভারত রোজগার যোজনা। কোভিড-19 মহামারীর ফলত উদ্ভূত পরিস্থিতির পৰা পরিত্রাণ পোৱাৰ বাবে কর্মসংস্থাপনের সুযোগ সৃষ্টি করবলৈ এক নতুন আঁচনির আরম্ভ করা হয়েছে। ইপিএফও পুঞ্জীভুক্ত প্রতিষ্ঠানসমূহে যদি পঞ্জীকরণ অবিহনে নতুন কর্মচারী নিয়োজিত করে নাইবা যিসকলে পূর্বে কাম হেরুয়াইছে তেওঁলোকে এই যোজনার জড়িয়ে উপকৃত হব। লগতে কয় যে এই আঁচনির অধীনত হিতাধিকারীর নতুন কর্মীসকলের হব আর ইপিএফও পঞ্জীভুক্ত কোনো প্রতিষ্ঠানত যদিহে মাহে 15,000 টকাৰকৈ কম বেতন কোনো কর্মীয়ে কামত যোগদান করেছে। পিছতে কয়েছে যিসকল ইপিএফও সদস্যই 15,000 টকাৰ কম মাহিলী দরমহা লাভ করে, যিসকল 1 মার্চৰ পৰা 30 ছেপ্টেম্বৰৰ ভিতৰত কোভিড মহামারীর বাবে কাম হেরুয়াইছে আৰু 1 অক্টোবৰ বা তার পাছত অন্য স্থানত কাম নিয়োজিত হৈছে। লগতে কয় যে কেন্দ্রীয় সরকারে 1 অক্টোবৰত বা তার পাছত সংস্থাপিত নতুন যোগ্য কর্মচারীসকলক 2 বছৰৰ বাবে তলত দিয়া ধরনের রাজহ প্রদান কর ব্যবস্থা করেছে। যিসমূহ প্রতিষ্ঠানত সর্বোচ্চ 1,000 জন কর্মচারী কাম করে কর্মচারীর
যে কর্মচারীর বরঙ্গনী আয়ৰ 12% আৰু নিয়োগকৰ্তাৰ বৰঙ্গনী আয়ৰ 12% আৰু মুঠ 24%। তাৰ পিছতে কৈছে যিসমূহ প্ৰতিষ্ঠানত সৰ্বোচ্চ 1000ৰ অধিক কৰ্মচাৰীয়ে কাম কৰে মাত্ৰ কৰ্মচাৰীৰ EPF বৰঙ্গনী EPF আয়ৰ 12%। এই আঁচনি 1 অক্টোবৰ 2020ৰ পৰা কাৰ্যকৰী হ'ব আৰু 30 জুনলৈকে চলিব। এই আঁচনিৰ অধীনত যোগ্যতা নিৰ্ধাৰণৰ নিৰ্ণয় বিষয়সমূহ কৈছে বিবেচনা পাছত কেন্দ্রীয় সরকারে নতুন কর্মচারীসকলক দুবছৰৰ বাবে ৰাজ সাহায্য প্ৰদান কৰিব। 2 নম্বৰ আসনের বিষয়ে কৈছে আপতকালীন ক্রেডিট লাইন গ্যারান্টি স্কিম। অতি ক্ষুদ্ৰ আৰু মধ্যমীয়া উদ্যোগসমূহ বিভিন্ন বাণিজ্যিক সংস্থা মুদ্রা প্রকল্পৰ ঋণ লোতা আৰু যিসকল লোকে ব্যৱসায়িক কাৰণত ঋণ লৈছে তেওঁলোকৰ বাবে এই সুযোগ 31 মাৰ্চ 2021 পৰ্যন্ত বৃদ্ধি কৰা হৈছে। এই সুযোগ ইয়াত কৈছে আমানত নিশ্চয়তা সহায়ক আঁচনি স্বাস্থ্য ক্ষেত্ৰসহ 26টা ক্ষেত্ৰৰ বাবে আৰম্ভ হৈছে কৰা হৈছে। এই ক্ষেত্ৰত 50 কোটি টকাৰ পৰা 500 কোটি টকা পৰ্যন্ত ঋণ বকীয়া থাকিলে তেওঁলোকে এই আঁচনিৰ সুবিধা লাভ কৰিব। এই প্ৰতিষ্ঠানসমূহে বকীয়া ঋণৰ 20% ধনৰ সমপৰিমাণৰ অতিৰিক্ত ঋণ 5 বছৰৰ বাবে লাভ কৰিব। আৰু লগতে কোৱা যে এই আঁচনিৰ সুযোগ 31 মাৰ্চ পৰ্যন্ত লাভ কৰিব। 2021 3 নম্বৰ আঁচনিৰ বিষয়ে কৈছে উৎপাদনৰ সৈতে জড়িত উৎসাহভিত্তিক সাহায্য 10 চেম্পিয়ন খণ্ডলৈ 1.46 লাখ কোটি টকা। ইয়াত কৈছে 10টা মূল খণ্ডক উৎপাদন ভিত্তিক সাহায্য আঁচনিৰ অধীনত সামৰি লোৱা হৈছে যাৰ ফলত দেশীয় প্ৰতিষ্ঠানসমূহৰ উৎপাদনৰ ক্ষেত্ৰত প্ৰতিযোগিতাৰ পৰিৱেশ গঢ় লৈ উঠিব। ইয়ে অৰ্থনীতি বিনিয়োগ ৰপ্তানি আৰু কৰ্মসংস্থান সৃষ্টিৰ পথে গতি প্ৰদান কৰিব। কোৱা হৈছে যে আগন্তুক 5 বছৰৰ বাবে এই আঁচনিসমূহত প্ৰায় 1.5 লাখ কোটি টকাৰ নিৰ্ধাৰণ কৰা হৈছে। এই 10টা ক্ষেত্ৰ হ'ল এডভান্স সেল কেমিষ্ট্রি বেটাৰী বৈদ্যুতিক আৰু প্ৰযুক্তি সামগ্ৰী অটোমোবাইল আৰু গাড়ীৰ যন্ত্ৰাংশ ঔষধ নিৰ্মাণ উদ্যোগ টেলিক্ৰম আৰু নেটৱৰ্কত ব্যৱহৃত সামগ্ৰী বস্ত্ৰশিল্পৰ বিভিন্ন সামগ্ৰী খাদ্য প্ৰতিক্ৰিয়াকৰণ সৌৰ শক্তিৰ বাবে কয় যে সৌৰ শক্তিৰ বাবে উচ্চ ক্ষমতা সম্পন্ন PV মডিউল চিতাপন নিয়ন্ত্ৰিত যন্ত্ৰ আৰু LED বাল্ব আৰু বিহে ধৰণৰ তীখা। 4 নম্বৰত কৈছে PM আবাস যোজনা। ইয়াত কৈছে চৰাঞ্চলৰ বাবে 18,000 কোটি টকা অতিৰিক্ত ধন ব্যয় কৰিব। ইয়াত কৈছে PM আবাস যোজনা চৰাঞ্চলৰ বাবে মুঠ 18,000 কোটি টকা বিতৰণ কৰা হৈছে ইতিমধ্যে। ইয়াৰ আগে চলিত বছৰত আৰু 8,000 কোটি টকা দিয়া হৈছিল। ইয়াৰ ফলত 12 লাখ গৃহ নিৰ্মাণৰ কাম আৰম্ভ কৰাত সহায় কৰিব আৰু 18 লাখ গৃহৰ কাম সম্পূৰ্ণ হ'ব। একেদৰে ইয়াৰ ফলত ইয়াত কোৱা হৈছে 78 লাখ কৰ্মস্থানৰ সৃষ্টি হ'ব আৰু উৎপাদনৰ গুণমান বৃদ্ধি পাব বুলি ঘোষণা কৰিছে। লগতে কোৱা হৈছে তীখা আৰু চিমেণ্টৰ বিক্ৰী বৃদ্ধিৰে অৰ্থনীতিত ইতিবাচক প্ৰভাৱ দেখা। 5 নম্বৰ আঁচনিটোৰ কোৱা হৈছে যে নিৰ্মাণ আৰু আন্তঃগাঁথনি খণ্ডত সহায় চৰকাৰী নিবিদাত আৰ্নেষ্ট ডিপজিট মানি আৰু পাৰফৰ্মেঞ্চ ছিকিউৰিটি সহজতে সহায় ব্যৱসায় কৰাৰ পৰিৱেশ গঢ়ি তুলিবলৈ আৰু যিসকল ঠিকাদাৰে তেওঁলোকৰ ধন অন্য স্থানত বিনিয়োগ কৰিছে তেওঁলোকৰ বাবে বাৰ্ষিক 5-10% হাৰত কাম সম্পূৰ্ণ সম্পাদনৰ ক্ষেত্ৰত নিৰাপত্তা সুৰক্ষা প্ৰদান কৰা হ'ব। এই অৰ্থৰ পৰিমাণ সৰ্বনিম্ন 3% হ'ব। লগতে কোৱা যে এই ক্ষেত্ৰত বিট ছিকিউৰিটি ডিক্লেৰেশ্যন পৰিৱৰ্তে EMDৰ জৰিয়তে নিবিদা প্ৰক্ৰিয়া সম্পন্ন কৰা হ'ব। এই সকাহৰ ফলত সাধাৰণ অৰ্থনৈতিক নিয়মাৱলীয়ে 2021ৰ ডিচেম্বৰ পৰ্যন্ত কাৰ্যকৰী হৈ থাকিব। 6 নম্বৰ আঁচনিৰ জৰিয়তে কোৱা হয় যে নিৰ্মাণকৰ্তা আৰু গৃহকেতাসকলৰ বাবে আয়কৰ সকাহ। ৰিয়েল ইষ্টেচনৰ ক্ষেত্ৰত চাৰ্কুল ৰেট আৰু চুক্তিৰ ধনৰ যি পাৰ্থক্য দেখা যায় সেয়া আয়কৰ আইনৰ 43C দ্বাৰাৰ অধীনত এই পৰিমাণ 10%ৰ পৰা বৃদ্ধি কৰি 20% কৰা হৈছে। যিসকল নাগৰিকে সৰ্বোচ্চ 2 কোটি টকা পৰ্যন্ত ব্যয় কৰিব পাৰিব তেওঁলোকৰ বাবে 30 জুন পৰ্যন্ত এই সুবিধা দিয়া হ'ব। ইয়াৰ ফলত ক্ৰেতাসকলে 20% পৰ্যন্ত সকাহৰ সুযোগ লাভ কৰিব। লগতে কয় যে আয়কৰ নিয়মৰ ক্ষেত্ৰত এই পৰিৱৰ্তনৰ ফলত মধ্যবিত্ত শ্ৰেণীৰ লোকসকলে আৰু গৃহ ক্ৰয় কৰিবলৈ 8 নম্বৰ
আঁচনির বিষয়ত কৈছে কৃষি ক্ষেত্রৰ সহায় ৰাসায়নিকযুক্ত হাৰৰ বাবে 65,000 কোটি টকা দেহত হাৰৰ ব্যৱহাৰ যথেষ্ট বৃদ্ধি পাইছে কৃষকসকলক যাতে হাৰৰ সৰ্বাধিক সময়ত লাভ কৰে তাৰ বাবে 65 কোটি টকা প্ৰদান কৰা হৈছে ইয়াৰ ফলত সঠিক সময়ত হাৰৰ বজাৰৰ পৰা কিনিবলৈ পোৱা যাব 9 নম্বৰ আঁচনিৰ জৰিয়তে কোৱা হৈছে গ্ৰামীণ কৰ্মসংস্থাপনৰ ওপৰত গুৰুত্ব পি এম গৰীব কল্যাণ ৰোজগাৰ যোজনাৰ অধীনত 10,000 কোটি টকাৰ অতিৰিক্ত ধন প্ৰদান কৰা হৈছে ইয়াৰ ফলত গ্ৰামীণ অৰ্থনীতিয়ে গতি লাভ কৰিব তাৰপিছত 10 নম্বৰ যিটো আঁচনি কোৱা হৈছে ৰপ্তানি সংক্ৰান্তীয় প্ৰকল্পসমূহত উৎসাহ প্ৰদান কৈছে ইগজিম বেংকত 3,000 কোটি টকাৰ মূলধন যোগান ধৰা হ'ব যাতে বিভিন্ন ৰপ্তানি সংক্ৰান্তীয় প্ৰকল্পত সুবিধা হয় ইণ্ডিয়ান ডেভেলপমেণ্ট এণ্ড ইকনমিক্স এচিষ্টেন্স স্কিমৰ অধীনত এক্সিম বেংকে মূলধনৰ যোগান ধৰিব পাৰিব বুলি কোৱা হৈছে 11 নম্বৰৰ আঁচনিটোৰ জৰিয়তে কোৱাইছে মূলধন আৰু ঔদ্যোগিক উদ্দীপনা ঘৰুৱা প্ৰতিৰক্ষা সঁজুলিয়ে ঔদ্যোগিক আন্তঃগাঁথনি আৰু সেউ শক্তিৰ ওপৰত পুঁজি আৰু ঔদ্যোগিক ব্যয়ৰ বাবে 10,200 কোটি টকাৰ অতিৰিক্ত উদ্দীপক বাজেট 12 নম্বৰ আঁচনিৰ বিষয়ে কৈছে কোভিড টীকাৰ বাবে গৱেষণা আৰু উন্নয়ন অনুদান কোভিড-19 মহামাৰীৰ টীকাৰ গৱেষণা আৰু বিকাশমূলক কাম কৰাৰ বাবে জৈৱ প্ৰযুক্তি বিভাগক 900 কোটি টকা অৰ্থ সাহাৰ্য বয়া হৈছে চ' বন্ধু বান্ধৱীসকল আপোনালোকে যদি ভিডিঅ'ত কিবা বুজাত অসুবিধা হৈছে তেনেহ'লে কমেণ্টত জনাব আমি সুন্দৰভাৱে আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম থেংক ইউ আজিলৈকে মানে